आज पेरीटे खोजर इंडियन आर्मी दिया पेरीटे खोजर प्लेट और सकोल बसर लास्ट दिन सभी फुल एन्जॉय কেটা খাই ফিনিশ কৰি দিছো হিসাব নাই আৰু একো নহয় খাব লাগে যেটো বস্তু খাওঁ নহয় দেখুৱাই খাই দিব লাগে কাৰবাক লুকুৱাই লাভ নাই ভাল পাই ইমানে বেয়া পাই গাল গন্ধ কৰি দিয়া কাৰবা গাল মাছি নিদি পানী এতিয়া গালি পাইলো নহয় এতিয়া মাইলো নহয় অ জেনে একদম নিজৰ বাই বনি আৰু আজি আমি একেলগতে আহিছো বুলি আপোনালোকক কৈছিলোঁ যে এটা পিকনিক খাবলৈ সঁচা কৈ গোটেইখিনি একেলগতে আহিছোঁ আৰু এটা ধুনীয়া পৰিৱেশত আছোঁ আমি আছোঁ লাইপুলি আৰ্মি কেম্পত আৰু এতিয়া আমাক মানে পিকনিকটো খোৱাৰ সময়কণত গোটেইখিনি একলগ হয় মানে এতিয়া খাবলৈ আহিছোঁ আৰু তাৰ আগতে এখন সৰু সুৰা মিটিং আছিলে সেই মিটিংখনত অন্তৰ্ভুক্ত হ'লোঁ হোৱাৰ পিছত সকলোখিনি তথ্য ল'লোঁ আজি বছৰটো আৰু দুটা দিনেই আছে বছৰটো শেষ হ'ব আৰু সেইবাবে আজি আৰ্মি কেম্পলৈ আমাক মাতিলে আলোচনা এখন কৰোঁ বুলি বছৰটো লাষ্টত আৰু আজি আহি গোটেইখিনি একেলগতে এসাঁজৰ খাম আৰু আপোনালোকক দেখাই আছোঁ অলপ একেবাৰে গৈ পিনে খোৱাৰ জেগা বছৰৰ লাষ্ট দিন সেইবাবে ফুল এনজয় কেইটা খাই ফিনিছ কৰি দিছোঁ হিচাপ নাই আৰু জানুৱাৰী মাহৰ প্ৰথম দিনটোৰ পৰা খুব কাম কৰোঁ আপোনালোকে চাব কামেই কাম কৰিম কিন্তু বছৰৰ শেষ দিনটো ধুনীয়াকৈ উপভোগ কৰোঁ একদম মানে বিন্দাছ উপভোগ কৰোঁ বুলি পিকনিক খাবলৈ আহিলোঁ আৰু আমাৰ এইফালে চাওক ইমান ধুনীয়াকৈ চবে একদম ফুল ফুল মানে প্লেট ফুল মানে টেবুল ফুল মানে চবে একদম টেংকি চব টেংকি ফুল এনজয় বিন্দাছ আৰু খাব লাগে দিয়ক সকলোৱে একদম ধুনীয়াকৈ আজি উপভোগ কৰিছে এই দিনটো খুব ভাল লাগিছে আমাৰ আশকাৰ পৰা ষ্টেটমেণ্ট দি আছে আমাৰ গৌতম দাই যিহেতু নেখায় তেওঁ থিয় হৈ আছে গৌতম দাই চাই আছে আৰু আমাৰ আশকাৰ খাই বৈ উঠিলে আপোনাৰ গিফ্টটো বাকী খাই বৈ উঠিলো আৰু এই গিফ্ট এটা পালো আজি গুৱাহাটীৰ গুৱাহাটীৰ পৰা আনিছে খাই বৈ উঠিলে হয় কেনেকুৱা লাগিছে একদম মজা আৰু কেনেকৈ আৰু এয়া চাওক প্ৰীতি বস্তু এইফালে আমাৰ পৰমা ইণ্ডিয়ান আৰ্মিয়ে দিয়া পেৰীটে খোজৰ প্লেট আৰু সকলোৱে ক'ৰ ক'ৰ পৰা আহি খাইছে চাওক গুৱাহাটী ডিব্ৰুগড় শিৱসাগৰ শদিয়া ডুমডুমা ৰূপাই জাগুণ মানে ক'ৰ ক'ৰ যে আমি আহি ইয়াতে একলগ হৈছোঁ এতিয়া আৰু সকলোৱে চব চাব লৈছে আমাৰ কলিজাই মোক বেয়া পালে অলপমান এতিয়া খং উঠে অকণ মানে ছোৱালীজনীৰ নিচিনা তিনিবছৰীয়া ছোৱালীজনীৰ নিচিনা সেয়া হয় মুখত হাঁহিটো যেনেকৈ হ'লেও ওলাই যায় এদিনহে বেয়া পায় আকৌ কাইলৈ নিজে ফোন কৰিব কাইলৈ নিজে ফোন কৰিব ৰাতি নিজে ফোন কৰিব আৰু এইফালে গৌৰৱ এইফালে নিবেদিতা আকৌ একো নহয় খাব লাগে যিটো বস্তু খাওঁ নহয় দেখুৱাই খাই দিব লাগে কাৰোবাক লুকুৱাই লাভ নাই কাকো লুকুৱাই লাভ নাই মই যিহেতু টেংকি বুলি আপোনালোকে জানে সেইবাবে আপোনালোকক দেখাই খাই দিওঁ কোনোবাই যদি এনেকুৱা দেখাই খাই দিয়া লাভ থাকে আৰু কোনে কোনে এইবছৰ আগৰ বছৰ যিমান বছৰ বেয়া পালে এতিয়া নতুনকে আদৰণি সেইখিনি বিদায় দিব আৰু বেয়াখিনি ভালখিনি আঁকোৱালি ল'ব।